ছাত্র ছাত্রীসকল, তোমালোকৰ ক্লাছ টেনৰ চেপ্টাৰ থ্ৰী ধাতু আৰু অধাতু অলৰেডি তিনিটা ভিডিঅ' দুটা ভিডিঅ' দিয়া হৈছে। যদি তোমালোকে চোৱা নাই, ডেছক্ৰিপশ্যনত লিংক আছে, তাৰ পৰা গৈ পিনেও চাব পাৰিবা। লগতে আন আন চেপ্টাৰৰ ভিডিঅ' দিয়া হৈছে, যদি চোৱা নাই সেইবোৰো চাব পাৰিবা। প্লে'লিষ্টতো আছে, ডেছক্ৰিপশ্যনতো আছে। আজি আমি ধাতু আৰু অধাতু চেপ্টাৰৰ পাৰ্ট থ্ৰী ভিডিঅ' আলোচনা কৰিম। যদি ভিডিঅ'টো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লগতে তোমাৰ যিসকল বন্ধু বান্ধৱী আছে সেইসকলৰ লগতো শ্বেয়াৰ কৰিবা। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো বলা আৰম্ভ কৰোঁ। প্ৰথমতে আমি চাম ধাতুৱে অধাতুৰ লগত কিদৰে বিক্ৰিয়া কৰে। এইটো হ'ল ধাতুৰ এটা ৰাসায়নিক ধৰ্ম। ধাতুৱে অধাতুৰ লগত কিদৰে বিক্ৰিয়া কৰে অলৰেডি মই তোমালোকক অলপ হ'লেও আভাস দিছোঁ। কেনেকুৱা আভাস দিছোঁ? যে ধাতুৱে কি কৰে, যোজক কক্ষৰ পৰা আমি যদি ইলেক্ট্ৰনীয় বিন্যাস বনাওঁ, কে এল এম এন শেল, ইয়াৰে যিটো একেবাৰে শেষত থাকিব, শেষৰটোৰ শেলত ইলেক্ট্ৰন থাকিব, সেই শেলটোক কোৱা হ'ব যোজক কক্ষ। আৰু এই যোজক কক্ষৰ পৰা ইলেক্ট্ৰনবোৰ এৰি দিয়ে ধাতুৱে। ধাতুৱে কি কৰিব, ইলেক্ট্ৰনবোৰ এৰি দিব, দি পিনে ইহঁতে কি কৰিব, যেতিয়া ইলেক্ট্ৰন এৰি দিব তাৰ তাত এটা পজিটিভ চাৰ্জ আহিব, তেতিয়া হ'ব কেটায়ন। আৰু অধাতুৱে কি কৰিব, এই ইলেক্ট্ৰনবোৰ লয়, অধাতুৱে লৈ পিনে ইহঁতে এনায়ন গঠন কৰে। কি গঠন কৰিব, ইহঁতে এনায়ন গঠন কৰিব। সেইটোৱে আমি লিখিম যে ধাতুৱে যোজক কক্ষৰ পৰা ইলেক্ট্ৰন ত্যাগ কৰি কেটায়ন গঠন কৰে, এক নম্বৰ পইণ্ট। ছেকেণ্ড পইণ্ট কি ক'লোঁ, যে অধাতুৱে ইলেক্ট্ৰন গ্ৰহণ কৰি এনায়ন গঠন কৰে। ধাতুৱে কেটায়ন গঠন কৰিব আৰু অধাতুৱে এনায়ন গঠন কৰিব। এইদৰে যদি ধাতু আৰু অধাতু, এই যদি ধাতু ধৰোঁ বি অধাতু, একেলগত যদি থৈ দিওঁ, মানে ইহঁতে যদি যৌগ গঠন কৰে, কেনেকৈ যৌগ হ'ব, যে এ ইলেক্ট্ৰন বিক দিব, বিয়ে ইলেক্ট্ৰনটো ল'ব। কিহৰ কাৰণে এনেকুৱা হ'ব, কাৰণ ধাতুৱে ইলেক্ট্ৰন এৰি দিয়ে আৰু অধাতুৱে ইলেক্ট্ৰন লয়। আৰু এনেদৰে ইলেক্ট্ৰনৰ স্থানান্তৰৰ জৰিয়তে সৃষ্টি হোৱা যৌগবোৰকে আয়নীয় যৌগ বা ইলেক্ট্ৰ'যোজী যৌগ বুলি কোৱা হয়। সেইটোৱে আমি লিখিম যে ধাতুৰ পৰা অধাতুলৈ ইলেক্ট্ৰন স্থানান্তৰণৰ ফলত সৃষ্টি হোৱা যৌগক আয়নীয় যৌগ বোলে। মানে ধাতুৰ পৰা অধাতুলৈ, এ যদি ধাতু হয়, বি যদি অধাতু হয়, এই ধাতুৰ পৰা অধাতুলৈ ইলেক্ট্ৰনৰ যি ট্ৰান্সফাৰ স্থানান্তৰণ, তাৰ ফলত যি যৌগৰ সৃষ্টি হ'ব, এ বি, এ বি এটা কি হ'ব, যৌগ সৃষ্টি হ'ব, ইয়াক কোৱা হ'ব আয়নীয় যৌগ। এতিয়া আমি দুটা উদাহৰণ চাম আয়নীয় যৌগ কোনবোৰ, বা দুটা আয়নীয় যৌগৰ গঠন চাম। প্ৰথমতে এটা আয়নীয় যৌগ চাম, সেইটো হ'ল ছডিয়াম ক্লৰাইড। আৰু এই ছডিয়াম ক্লৰাইডৰ গঠন আমি চাম। ছডিয়াম ক্লৰাইডৰ গঠন ব্যাখ্যা কৰিবৰ কাৰণে আমি ছডিয়াম আৰু ক্লৰিনৰ পাৰমাণৱিক সংখ্যাৰ দৰকাৰ হ'ব। ছডিয়ামৰ পাৰমাণৱিক সংখ্যা হ'ল এঘাৰ। কিমান হয়? এঘাৰ, ইংৰাজীত লিখিছোঁ এঘাৰ, ইলেভেন। আৰু ক্লৰিনৰ পাৰমাণৱিক সংখ্যা কিমান? ছেভেণ্টিন, সোতৰ। তেতিয়াহ'লে ছডিয়ামৰ যদি আমি ইলেক্ট্ৰনীয় বিন্যাস বনাওঁ, কেনেকৈ বনাব লাগিব, প্ৰথমটো চেলত দুটা, তাৰপিছৰটো আঠটা, তাৰপিছৰটো কেইটা, এটা, তেতিয়াহ'লে কেইটা হ'ব, এঘাৰটা। এতিয়া ছডিয়ামৰ লাষ্টত কেইটা থাকিল ইলেক্ট্ৰন, এটা, এইটো হ'ল যোজক ইলেক্ট্ৰন, আৰু এই এটা এৰি দিব। ক্লৰিনৰটো ঠিক তেনেকৈ বনাম আমি, প্ৰথমটোত দুটা, তাৰপিছৰটো আঠটা, তাৰপিছৰটোত কেইটা থাকিব পাৰে, আঠটা, কিন্তু ইয়াত থাকিল সাতটা বাকী, সেইকাৰণে সাত লিখিম। ইয়াত যোজক কক্ষত ইলেক্ট্ৰনৰ সংখ্যা ছেভেন। এতিয়া চোৱা কি কৰিব, এই ছডিয়ামৰ বাহিৰৰ এটা ইলেক্ট্ৰন এই ক্লৰিনক দি দিব। যেতিয়া ই এটা ইলেক্ট্ৰন দি দিব ছডিয়ামে, তেতিয়া ইয়াৰ তাত পজিটিভ চাৰ্জ আহিব, আৰু ক্লৰিন ল'ব তেতিয়া নেগেটিভ চাৰ্জ আহিব। সেইটোও পৰীক্ষাত আহিলে কেনেকৈ লিখিম, এনেকৈ চাবা যে ছডিয়াম, ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ল 281। ই এটা ইলেক্ট্ৰন এৰি দিছে, এইফালে লিখিছোঁ প্লাছ দি, যে এটা ইলেক্ট্ৰন এৰি দিলে, ই কি হৈ গ'ল 28 হৈ পিনে, যিহেতু এটা ইলেক্ট্ৰন এৰি দিছে সেইকাৰণে ইয়াৰ তাত এটা পজিটিভ চাৰ্জ দি দিছোঁ। নিশ্চয় বুজি পাইছা, মই অলৰেডি এইটো ডিছকাশ্যন কৰিলোঁৱে। ঠিক তেনেকুৱা ক্লৰিন, ক্লৰিনৰ ইলেক্ট্ৰনীয় বিন্যাস 287, কাৰণ ইয়াৰ পাৰমাণৱিক সংখ্যা 17। আৰু এই ক্লৰিনে কি কৰিব, এই এটা ইলেক্ট্ৰনটো ল'ব, এইটোৱে আমি ইয়াত প্লাছ কৰি দিলোঁ। লৈ যেতিয়া ইলেক্ট্ৰন ল'ব, নিজৰ তাত কি আহিব, নেগেটিভ চাৰ্জ, সেইকাৰণে ইয়াত মাইনাছ দিছোঁ। আৰু বাহিৰৰ কক্ষত আগত আছিল সাতটা, এতিয়া আৰু এটা ল'লে কেতিয়া হ'ব, আঠটা। এতিয়া চোৱা ইয়াৰো বাহিৰৰ কক্ষটো কি হ'ল, পূৰ্ণ হৈ গ'ল। সকলোবোৰ মৌলয়ে যৌগ গঠন কৰে
ইয়ার অক্টেট পূরণ করবলে এই কথাটো তোমালে মন রাখবা। তারপর এই আমি এতেকে দিলি লিখিম, এতেকে কি লিখব পো যে সোডিয়াম ডট উপর এই কি বলে কোয়া হয় ইলেকট্রন ডট স্ট্রাকচার। এই সোডিয়াম ডট দিয়ে লিখিছ এই কি বলে কোয়া হব ইলেকট্রন ডট স্ট্রাকচার বা ইলেকট্রন বিন্দু গঠন। এই সোডিয়াম এটা ডট আছে কারণ এটা ইলেকট্রন, এই কারণে এটা ডট প্লাস ক্লোরিনটো চাবা অল্প বেলেগ ধরনের দেখাইছো, এইটা অল্প ক্রস চিহ্ন দিছো, এনেকে ক্রস চিহ্ন দিয়ে দেখাইছো। ক্লোরিনের বাইরত কেটা থাকে সাতটা, এই সাতটা ইয়াত ক্রস চিহ্ন আছে, দুটা চারিটা ছয়টা সাতটা। এতিয়া কি হব চা, এই যে একটা ইলেকট্রন আছিল এইটু, এই ইলেকট্রনটো সোডিয়ামর, এই সোডিয়ামে ইলেকট্রনটো কি করে এরি দিয়ে কাক দিয়ে ক্লোরিনক, এইটু আমি এনেকে লিখিম যে এই ইলেকট্রনটো কোনে ললে ক্লোরিনে ললে, এইটু আমি কার চিহ্নে লিখিম, কেনেকে এনেকে লিখে দিম আমি এনেকে লাহে কার চিহ্ন এটা মারি দিম। তারপর কি হব যেতে এই ইলেকট্রনটো লয় তেতে সোডিয়ামর তাত কি হয় প্লাস চিহ্ন, সেইটো আমি লিখিম এটা ব্রেকেটর মাজত কি লিখিম আমি প্লাস চিহ্নটো লিখিম। নেক্সট আকো ক্লোরিনটো লিখিম, ক্লোরিনটো কেনেকে লিখিম যে এই ডট যেটো আছিল এইটো কোনে লয় ক্লোরিনে, সেই ডটটো আমি ইয়াত লিখি দিছো, চাইছানে এই ডটটো এতিয়া কার তাত আহিল ক্লোরিনর তাত। এতিয়া ক্লোরিনর তাত আহিলে কি হয় মাইনাস হয়, কিন্তু ইয়াত এটা ব্রেকেট দিম আমি এনেকে, ব্রেকেট দি ভিতরত আমি এনেকে মাইনাস লিখি দিম। তোমালোকর কিতাবতো আছে, তোমালোকে লিখাটো চাবা, ইয়াত যদিও লিখা অসুবিধা হয়েছে মই আকৌ অলপ ভালকে লিখি দিছো। ইয়াত এনেকে এটা কি দিম আমি ব্রেকেট দিম, দি পিনে ইয়াত মাইনাস চিহ্ন দিম, কেটা দিম এটা দিম, কিয় কারণে কারণ এটা ইলেকট্রন লৈছে, এইটো হল সোডিয়াম ক্লোরাইডর গঠন। ঠিক তেনেকে আমি এতিয়া ম্যাগনেসিয়াম ক্লোরাইডর গঠন চাম, কার গঠন চাম আমি ম্যাগনেসিয়াম ক্লোরাইডর গঠন। সেই ম্যাগনেসিয়াম ক্লোরাইডর গঠন চাবলে হলে আমি কি করব লাগবে, ম্যাগনেসিয়ামর ইলেকট্রনীয় বিন্যাস বনাব লাগিব, ম্যাগনেসিয়ামর পারমাণবিক সংখ্যা বারো, ইয়ার ইলেকট্রনীয় বিন্যাস বনালে হব টু এ টু, অর্থাৎ বাইরের কক্ষত কেটা ইলেকট্রন থাকিব দুটা ইলেকট্রন। ক্লোরিনটো অলরেডি পালো টু এইট সেভেন, ইয়ার কেটা ইলেকট্রন লাগে এটা ইলেকট্রন। এতিয়া চাবা ইয়াত খেলটো কি হয়ে যায় যে ম্যাগনেসিয়ামর দুটা ইলেকট্রন আছে, মানে দুটা ইলেকট্রন এরি দিব, কিন্তু এটা ক্লোরিনে কেটা লব পারে এটা ইলেকট্রন, সেই কারণে এটা ক্লোরিন নহয় দুটা ক্লোরিন লব লাগিব, যাতে দুটা ক্লোরিনে দুটা ইলেকট্রন ইয়ারপা লব পারে। এইটা যেটা আমি লিখিম কেনেকে লিখিম চাবা, প্রথমতে আমি এনেকে লিখিম যে ম্যাগনেসিয়াম ইলেকট্রন বিনা টু এইট টু, ইয়ার এই বাহিরের দুটা ইলেকট্রন এরি দিব, যেটা দুটা ইলেকট্রন এরি দিব তার তার দুটা পজিটিভ সাইন আহি যাব, প্লাস প্লাস টু এনেকে লিখব পড়া প্লাস টু বা টু প্লাস একে, দুটা কি আহি যাব প্লাস চিহ্ন, লগতে কি থাকিব তার এরি দিয়ে ইলেকট্রন দুটা প্লাস টু ইলেকট্রন। ক্লোরিনটো কি লিখিম এটা ইলেকট্রন লব পারে টু এইট সেভেন ইলেকট্রনীয় বিন্যাস, আর এই এটা ইলেকট্রন লই কি হল নিজের তাত নেগেটিভ আহিল টু এইট এইট হল, নিশ্চয় বুঝি পেয়েছা। এতিয়া আমি এতেকে দি লিখিম, এতিয়া চোয়া মই আগতে কই দিলো যে এই ম্যাগনেসিয়ামর দুটা ইলেকট্রন এরি দিছিল, কিন্তু ক্লোরিনে কেটা লব পারিছে এটা লব পারিছে, তেতিয়াহলে এটা ক্লোরিনে এটা লৈছে আৰু এটা ক্লোরিন আমি লৈ আহিম, দুটা ক্লোরিন আমি যোগ করে দিম, তেতিয়া সেইটো হব। সেইটো বিক্রিয়াটো কেনেকে লিখিম, ম্যাগনেসিয়াম দিম দুটা ডট দিলো, ইয়াত দেখা পাইছে তোমালোকে দুটা ডট, ইয়াত দুটা ডট দিছো, ইলেকট্রন বিন্দু গঠন লিখিলো, এতিয়া ক্লোরিন লিখিম, ক্লোরিন আগর নিচিনাকে ক্রস চিহ্ন দিয়ে আমি সাতটা বাহিরের কক্ষর সাতটা দিলো, সেইটো হিসাব করেছো সাতটা আছে, এনেকুৱা ক্লোরিন কেটা লৈছো দুটা, মই আগতে কৈছো যেহেতু ম্যাগনেসিয়ামে দুটা ইলেকট্রন এৰি দিব সেইকাৰণে আমি ক্লোরিন কেটা লব লাগিব দুটা, তে ম্যাগনেসিয়ামৰ এই ইলেকট্রনটো ইফালে যাব আৰু ইফালৰ যি ইলেকট্রন আছে এইটো এই ক্লোরিনে লব। আগতে যেনেকে সোডিয়াম আছিল ঠিক তেনেকুৱা ইয়াতো, যে এই ম্যাগনেসিয়ামে ইয়াত দিব এটা ইলেকট্রন আৰু এইটো ক্লোরিনক, দুটা ক্লোরিনক এটা এটাকে ইলেকট্রন দিব। এতিয়া কি লিখিম আমি ম্যাগনেসিয়াম টু প্লাস, অলরেডি আমি ওপৰত যেটো লিখিছো এইটো লিখিম, তারপর ইয়াত কি দিম ব্রেকেট চিহ্ন দিম, এনেকে ব্রেকেট এটা দিম, দি পিনে ইয়াত ক্লোরিন লিখিম, বুঝি পাইছা, ক্লোরিন লিখি ইয়াত ক্রস চিহ্ন দি লিখিম কেটা সাতটা, ভালকে মন করবা ইয়াত কেটা লিখিম সাতটা, এই সাতটা হয়ে গেল আর এটা ডট দিল, আর কি আর এটা কি দিছো ডট। এতিয়া আমি ব্রেকেটটো বন্ধ করে দিম, এতিয়া নেগেটিভ এটা দিম, কিহর কারণে নেগেটিভ দিল এটা কারণ চা এটা ক্লোরিন এটা লৈছে আর এনেকুয়া ক্লোরিন কেটা আছে দুটা, সেই কারণে তলত টু দিম আমি, বুঝি পাইছানে, এম জি সি এল টু মানে ক্লোরিন দুটা আছে এইটো ইয়ারপরে আমি লিখিব পাৰিম, সেই কারণে আমি তলত দুই দিলো, ইয়াত এটা মাইনাস দিলো আর ইয়াত এটা ডট দেখাই দিলো, নিশ্চয় তোমালোকে বুঝি পাইছা এইটো হল ম্যাগনেসিয়াম ক্লোরাইডর গঠন।
যদি কোনোবাই বুঝি পোৱা নাই কমেন্ট কৰিবা, মই তাৰ ওপৰত ভিত্তি কৰি নতুনকৈ আৰু এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম যদিহে কোনোবাই বুজি পোৱা নাই। এইটো এতিয়া চোৱা, মই অলৰেডি যিটো লিখিলোঁ তোমালোকক মই কৈছোঁ কমেণ্ট কৰিবা, ভিডিঅ' মই বনাই দিম। সেইটোৱে ইয়াত আকৌ দেখাই দিছোঁ, এনেকৈ ব্ৰেকেট দিম। এইটোৱে ক্ৰছ চিন দিলোঁ, সাতটা ক্লৰিনৰ নিজৰ, আৰু ডটটো ক'ৰ পৰা আহিছে, মেগনেচিয়ামৰ পৰা। মাইনাছ দিলোঁ, এনেকুৱা ক্লৰিন কেইটা আছে দুটা, সেইকাৰণে তলত টু দি দিলোঁ। এতিয়া আমি চাম যে এই আয়নীয় যৌগ পালোঁ, এই আয়নীয় যৌগবোৰৰ ধৰ্ম চাম। আয়নীয় যৌগ যি আছে সেইবোৰৰ ধৰ্ম চাৰিটা আমি ইয়াত পঢ়িম। ইয়াৰে প্ৰথমটো যি ধৰ্ম, সেইটো হ'ল আয়নীয় যৌগবোৰ কঠিন বা গোটা আৰু কিছু ধীৰ, মানে যিটো অৱস্থাৰ ওপৰত আমি কওঁ ষ্টেট। তিনিটা ষ্টেট থাকে, এটা হ'ল কঠিন বা গোটা, জুলীয়া আৰু গেছীয়, তিনিটা ষ্টেট বা অৱস্থা। ইয়াৰে আয়নীয় যৌগবোৰ যিবোৰ আছে সেইবোৰ কি হয়, কঠিন আৰু গোটা আৰু কিছু ধীৰ। আৰু কিছু ধীৰ মানে কি হয়, এইবোৰক যদি আমি কোবাওঁ, হাতুৰীৰে কোবাওঁ, মৰিয়াওঁ, তেতিয়াহ'লে এইবোৰ ভাঙি যায়, মানে এইবোৰ দীঘল নহয় বা ইহঁত ঘাত সহনশীল নহয়। বুজি পাইছা? নাম্বাৰ টু যিটো ধৰ্ম, এইটো হ'ল আয়নীয় যৌগবোৰৰ গলনাংক আৰু উতলাংক উৎস। কিহৰ কাৰণে হয় সেইটো আমি চাম, যে যিবোৰ আয়নীয় যৌগ আছে সেইবোৰৰ গলনাংক, গলাবলৈ যিটো তাপৰ দৰকাৰ, টেম্পাৰেচাৰৰ দৰকাৰ, বা উতলাংক, তাৰ কাৰণে যি উষ্ণতাৰ দৰকাৰ, সেইটো সিহঁতৰ উৎস, মানে বেছি। তিনি নম্বৰটো হ'ল যে আয়নীয় যৌগবোৰ পানীত দ্ৰৱণীয় আৰু কেৰাচিনত অদ্ৰৱণীয়। চোৱা, যিবোৰ আয়নীয় যৌগ আছে সেইবোৰ ক'ত দ্ৰৱণীয় হ'ব, পানীত দ্ৰৱীভূত হয়, কিন্তু কেৰাচিন তেলত এইবোৰ অদ্ৰৱণীয় হয়। নম্বৰ ফ'ৰ, সেইটো হ'ল আয়নীয় যৌগবোৰ বিগলিত অৱস্থাত বিদ্যুৎ পৰিবহণ কৰে। আয়নীয় যৌগবোৰ কি হয়, বিগলিত, মানে ইহঁতৰ যেতিয়া পানীৰ লগত মিক্স কৰি ভাঙি দিওঁ, গোটা অৱস্থাত যেতিয়া থাকে আয়নীয় যৌগবোৰ, তেতিয়া ইহঁতে বিদ্যুৎ পৰিবহণ নকৰে। কিন্তু যেতিয়া আয়নীয় যৌগবোৰ কেনেকুৱা ধৰণৰ, মই কৈ দিছোঁ, এটা টেংকাৰ লৈছোঁ বা এটা পাত্ৰ লৈছোঁ, তাত ছডিয়াম ক্লৰাইড লৈছোঁ, তাত কি লৈছোঁ, ছডিয়াম ক্লৰাইড, ইয়াত ছডিয়াম ক্লৰাইড থৈ দিছোঁ কেইটামান, তাৰপিছত ইয়াত যদি আমি কাৰেণ্ট পাছ কৰোঁ তেতিয়াহ'লে ইয়াৰ মাজেৰে কাৰেণ্ট নাযাব। কিন্তু কি কৰিলোঁ, এই ছডিয়াম ক্লৰাইডত আমি পানী যোগ কৰি দিলোঁ, পানী যোগ কৰি দিয়াৰ লগে লগে ছডিয়াম ক্লৰাইডটো কি হ'ব, ভাঙি যাব, মানে ছডিয়াম এটা হ'ব আৰু ক্লৰিন এটা হ'ব, এক্সট্ৰা এক্সট্ৰা হৈ যাব, তেতিয়া ইয়াত কি হ'ব, কাৰেণ্ট যাব। আৰু এইটো কিহৰ কাৰণে এনেকুৱা হয় সেইটো আমি চাম। এতিয়া আমি প্ৰথমতে চাই ল'ম আয়নীয় যৌগবোৰৰ গলনাংক আৰু উতলাংক কিহৰ কাৰণে উৎস হয়। এই আয়নীয় যৌগবোৰ যিবোৰ আছে এইবোৰৰ গলনাংক আৰু উতলাংক কিহৰ কাৰণে বেছি হয়, তাৰ কাৰণে তোমালোকক এটা চিত্ৰ দেখাইছোঁ। চোৱা, এইটো ছডিয়াম ক্লৰাইডৰ যৌগৰ গঠন। চাবা, মাজত যি ছডিয়াম ক্লৰাইড ছডিয়াম আছে, তাৰ চাৰিওফালে ইফালে এটা, ইফালে এটা, ইফালে এটা, ইফালে এটা ক্লৰিন। ইয়াত যিটো ছডিয়াম আছে ঠিক তাৰো চাৰিওফালে চাৰিটা ক্লৰিন লগ লাগি আছে। এই ক্লৰিন যিটো আছে ইয়াৰ চাৰিওফালে চাবা চাৰিটা ছডিয়াম লগ লাগি আছে, চাৰিটা চাৰিটাকে ছডিয়াম লগ লাগি আছে। আৰু চাবা প্লাছ আৰু মাইনাছ, প্লাছ মাইনাছ, মানে ইহঁতে কি হৈ আছে, ইলেক্ট্ৰষ্টেটিক্স ফ'ৰ্চ। ইলেক্ট্ৰষ্টেটিক্স ফ'ৰ্চক অসমীয়াত কোৱা হয় বিদ্যুৎ স্থিতীয় আকৰ্ষণ বল, মানে পজিটিভ আৰু নেগেটিভ, প্লাছ আৰু মাইনাছ যদি দুটা বস্তু দিয়া, সেইটো বাদ দিছোঁ, মই চম্বুকৰ কথা কৈছোঁ, উত্তৰ মেৰু আৰু দক্ষিণ মেৰু যদি তোমালোকে একলগত লৈ আহা তেতিয়াহ'লে আকৰ্ষণ কৰে নে নাই, সিহঁতক মানে দূৰলৈ লওঁতে অলপ কষ্ট হয়। ঠিক তেনেকুৱা ছডিয়াম আৰু ক্লৰিন যি আছে ইহঁত একেলগত থাকে আৰু ইহঁত বিদ্যুৎ মানে বিদ্যুৎ স্থিতি আকৰ্ষণৰ বলৰ দ্বাৰা বান্ধ খাই থাকে। সেইকাৰণে কি হয় যে ইহঁতক এক্সট্ৰা এক্সট্ৰা কৰিবলৈ, চোৱা এই ছডিয়ামটো যদি আমি এক্সট্ৰা কৰিব লাগিব, এই ছডিয়ামটো এক্সট্ৰা কৰিব যাব লাগে, তাত আমি বহুতখিনি তাপ শক্তি প্ৰয়োগ কৰিব লাগিব, তাৰপিছতহে এটা ছডিয়াম আমি এক্সট্ৰা কৰিব পাৰিম। চোৱা, এটা ক্লৰিন চাৰিটা ছডিয়ামৰ দ্বাৰা বান্ধ খাই আছে, ঠিক তেনেকৈ এটা ছডিয়াম চাৰিটা ক্লৰিনৰ দ্বাৰা বান্ধ খাই আছে। চাইছানে তোমালোকে, মই অলৰেডি দেখালোঁ যে এনেকৈ চাৰিটা থাকে, ইফালেও চাৰিটা এনেকৈ থাকে, ইফালেও চাৰিটা থাকে, এনেকৈ বান্ধ খাই থাকে। সেইকাৰণে ইহঁতক এক্সট্ৰা এক্সট্ৰা কৰিবলৈ বহুতখিনি তাপ শক্তিৰ প্ৰয়োজন হয়, যাৰ কাৰণে ইহঁতৰ গলনাংক আৰু উতলাংকটো বেছি হয়। এইটো উত্তৰ লিখিলে কি লিখিম, যে কাৰণ আয়নীয় যৌগবোৰৰ গলনাংক আৰু উতলাংক বেছি উচ্চ, কাৰণ ইহঁতৰ আন্ত আয়নীয় বিদ্যুৎ স্থিতীয় আকৰ্ষণ বল অতি প্ৰবল, মানে এই আয়নবোৰৰ মাজত যি আকৰ্ষণ বল আছে সেইটো হ'ল আন্ত আয়নীয় বিদ্যুৎ স্থিতীয় আকৰ্ষণ বল, আৰু এইটো অতি প্ৰবল, মানে বহুত বেছি। ইয়াক ভাঙি আয়নবোৰ পৃথক কৰিবলৈ ভালেখিনি তাপ শক্তিৰ প্ৰয়োজন, আৰু এইবোৰক ভাঙি আমি আয়নবোৰ পৃথক কৰিবলৈ বহুতখিনি তাপ শক্তিৰ প্ৰয়োজন হয়।
সেইকাৰণে ইহঁতৰ গলনাংক আৰু উত্তোলনাংকটো বেছি হয়। নেক্সট চাবা যে আয়নীয় যৌগবোৰ বিগলিত অৱস্থাত বিদ্যুৎ পৰিবহণ কৰে কিন্তু গোটা অৱস্থাত পৰিবহণ নকৰে, কিয়? এতিয়া অলৰেডি আমি চাৰি নম্বৰ পইণ্ট যিটো পালোঁ সেইটো আছিল কি আয়নীয় যৌগবোৰ বিগলিত অৱস্থাত বিদ্যুৎ পৰিবহণ কৰে, তেতিয়াহ'লে গোটা অৱস্থাত কিয় পৰিবহণ নকৰে সেই কাৰণটো আমি চাব লাগিব। তাৰ কাৰণে আমি চিত্ৰটো চাব লাগিব যে গোটা অৱস্থাত যদি চাওঁ আমি সলিড, গোটা অৱস্থাত চোৱা প্লাছ মাইনাছ প্লাছ মাইনাছ মানে এনায়ন আৰু কেটায়ন, এনায়ন আৰু কেটায়ন, যেনেকুৱা ছডিয়াম, এইটো যদি তুমি ছডিয়াম ধৰা এইটো ক্লৰিন ধৰিব লাগিব, ঠিক তেনেকুৱা ছডিয়াম ক্লৰিন বা এনায়ন কেটায়নবোৰ একেবাৰে ওচৰা ওচৰি আছে, চোৱাচোন একেবাৰে ওচৰা ওচৰি, ইয়াৰ মাজেৰে যোৱা কোনো ধৰণৰ মানে ইয়াৰ মাজেৰে কোনো ধৰণৰ আয়নৰ এক ঠাইৰ পৰা আন ঠাইলৈ যোৱাটো সম্ভৱ নহয়, দেখা পাইছানে? একেবাৰে ওচৰা ওচৰি আছে যাৰ কাৰণে এটা আয়ন আন ঠাইত যাবলৈ নোৱাৰে বা এটা আয়ন আন এটা ঠাইলৈ ভ্ৰমণ কৰিবও নোৱাৰিব। কিন্তু যেতিয়া মল্টেন মানে একুৱাচ বিগলিত অৱস্থাত ল'ম আমি, গলাই ল'ম, তেতিয়া কি হ'ব চাবা, গলাই লোৱাৰ ফলত প্লাছবোৰ কেতিয়াবা বেলেগ বেলেগ ফালে যাব, এইটো চব প্লাছবোৰ বেলেগ বেলেগ ফালে গৈছে, মাইনাছবোৰ বেলেগ ফালে গৈছে, এতিয়া চব অলপ ঠাই দেখা পোৱা গৈছে নহয়, মাজত খালী ঠাইবোৰ দেখা গৈ আছে। এতিয়া যেতিয়া ইয়াৰ মাজেৰে কাৰেণ্ট দিম, ইয়াৰ মাজেৰে কাৰেণ্ট দিয়াৰ লগে লগে এই যি ঠাই আছে এই ঠাই বা এই যিবোৰ আয়ন এক্সট্ৰেক্ট হৈছে এই আয়নবোৰে নিজেই কি কৰিব, বিদ্যুৎ পৰিবহণ কৰিব। সেইটো যদি আমি লিখোঁ কেনেকৈ লিখিম, কোৱেশ্যনটো আছিল আয়নীয় যৌগবোৰ বিগলিত অৱস্থাত বিদ্যুৎ পৰিবহণ কৰে কিন্তু গোটা অৱস্থাত পৰিবহণ নকৰে, এই এনচাৰটো যদি আমি লিখোঁ যে কঠিন অৱস্থাত আয়নীয় যৌগই বিদ্যুৎ পৰিবহণ নকৰে কাৰণ ইহঁতৰ ধীৰ গঠনৰ বাবে আয়নবোৰ লৰচৰ সম্ভৱ নহয়, মানে ইহঁতৰ যি ধীৰ মানে এটা আনটো ওচৰলৈ যি গঠন হৈ থাকে তাৰ কাৰণে এই আয়নবোৰৰ লৰচৰ কৰাটো সম্ভৱ নহয়, মই তোমালোকক চিত্ৰ দেখালোৱে। কিন্তু কি হয়, আনহাতে বিগলিত অৱস্থাত বিপৰীতধৰ্মী আয়নবোৰৰ মাজৰ আকৰ্ষণী শক্তিৰ তুলনাত প্ৰয়োগ কৰা তাপ শক্তিৰ মান অধিক হয়, ফলত আয়নবোৰ চলাচল কৰিবলৈ মুক্ত হয়। বিগলিত অৱস্থাত যেতিয়া থাকে তেতিয়া তাপ শক্তি দিয়া হয়, দি পিনে ইহঁতক বিগলিত কৰা হয়, কৰাৰ ফলত ইহঁতৰ মাজত আকৰ্ষণী বল যিটো সেইটো কমি যায়, সেই কমি যোৱাৰ ফলত আয়নবোৰৰ মাজত চলাচল কৰিবলৈ মুক্ত হৈ যায়। মই তোমালোকক দেখালোঁ যে সিহঁতে অলপ খালী ঠাই পায় তাৰবোৰ মাজেৰে চলাচল কৰিব পাৰে, এই আয়নবোৰে বিদ্যুৎ পৰিবহণ কৰে আৰু যেতিয়া এই আয়নবোৰ মুক্ত হয় এইবোৰে কি কৰে, বিদ্যুৎ পৰিবহণ কৰে। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।